তেজপুৰৰ চাৰিদুৱাৰত অঘটন। ঘূৰ্ণীবতাহত চাৰিদুৱাৰ চৰকাৰী নেভিল মধ্য ইংৰাজী বিদ্যালয়ৰ ব্যস্তৰ ক্ষতি, আহত পাঁচ শিক্ষাৰ্থী। শোণিতপুৰ জিলাৰ অসম অৰুণাচল সীমান্তৱৰ্তী চাৰিদুৱাৰত আজি বিয়লি হঠাতে অহা এজাক ঘূৰ্ণীবতাহত এখন চৰকাৰী বিদ্যালয়ৰ বিদ্যালয় গৃহৰ টিংপাত উৰুৱাই নিয়াৰ লগতে পাঁচজনকৈ ছাত্ৰ ছাত্ৰী আহত হোৱাৰ ঘটনাই সমগ্ৰ অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে। ঘটনাৰ বিৱৰণ অনুসৰি আজি বিয়লি 2:15 বজাত হঠাতে অহা ঘূৰ্ণী বতাহত চাৰিদুৱাৰৰ ঐতিহ্যমণ্ডিত চৰকাৰী নেভিল মধ্য ইংৰাজী বিদ্যালয়ত পাঠদান চলি থকা অৱস্থাত বিদ্যালয়খনৰ ক্ৰমে ষষ্ঠ আৰু সপ্তম শ্ৰেণী আদি কৰি তিনিটাকৈ শ্ৰেণীকোঠাৰ লোহাৰ ৰেলিংসহ সমুদায় টিংপাত কাঠ ঘূৰ্ণী বতাহে বিদ্যালয়খনৰ পৰা প্ৰায় 50 মিটাৰ দূৰত্বলৈ উৰুৱাই নিয়ে। ঘটনাটোত বিদ্যালয়খনৰ পাঁচজনকৈ ছাত্ৰ ছাত্ৰী আঘাতপ্ৰাপ্ত হয় যদিও শিক্ষক শিক্ষয়িত্ৰীৰ তৎপৰত শতাধিক ছাত্ৰ ছাত্ৰীৰ প্ৰাণ ৰক্ষা পৰে। আঘাতপ্ৰাপ্ত আটাইকেইগৰাকী ছাত্ৰ ছাত্ৰীকে বিদ্যালয় কৰ্তৃপক্ষ আৰু পৰিচালনা সমিতিৰ তত্বাৱধানত ততাতৈয়াকৈ চাৰিদুৱাৰৰ 30খন বিচনাযুক্ত গ্ৰাম্য চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। ৰুমৰ ভিতৰত থাকোঁতে তাৰমানে হঠাৎ বতাহ চাতি আহিল, আহি গোটেই পঞ্চম শ্ৰেণীৰ ষষ্ঠ শ্ৰেণীৰ সপ্তম শ্ৰেণীৰ সম্পূৰ্ণ টিংখিনি উৰুৱাই লৈ গ'ল, গৈ বাটামে চাটামে উৰুৱাই লৈ গ'ল আৰু সেয়া নি এতিয়াও গছৰ ওপৰত এতিয়া ওলমি আছে। কিমান ইঞ্জিয়ৰ্ড হৈছে? ইঞ্জিয়ৰ্ডটো এতিয়ালৈকে আমি 3জন ল'ৰা ছোৱালী ধৰিব পাৰিছোঁ, এয়া বিশেষকৈ দৌৰাদৌৰি হৈছে আচলতে। দৌৰাদৌৰি হোৱাৰ ফলত দুজনৰ মূৰত দুখ পাইছে আৰু এজনে হাতত অকণ দুখ পাইছে। ওৱান জিৰ'ত মতা হৈছে। তেজপুৰৰ পৰা মণিমালা বৰা, ৰিপৰ্ট NET 65 লাইভ।